পোন্ধৰ মেৰ ভিতৰত সম্পূৰ্ণ হ'ব লাগিব শৰাইঘাটৰ পুৰণি দলঙৰ মেৰামতিৰ কাম। উত্তৰ পূব সীমান্ত ৰেলৱে কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। লেহেমীয়া হৈ পৰা মেৰামতিৰ বুজ ল'বলৈ শৰাইঘাটৰ পুৰণি দলঙত উপস্থিত হয় মুখ্যমন্ত্ৰী সোণোৱাল। 20 জুনৰ ভিতৰত দলং মুকলি হ'ব লাগিব বুলি নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। দলং মেৰামতিৰ কামত ৰেল বিভাগে হেমাহি কৰাৰ বাতৰি সম্প্ৰচাৰিত হৈছিল নিউজ লাইভত আৰু কামৰ বুজ লৈ সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে। 2টা শ্বিফ্টৰ পৰিৱৰ্তে 3টা শ্বিফ্টত কাম কৰি দলং মেৰামতিৰ গতি তীব্ৰতৰ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী সোণোৱালৰ। তেখেতসকলে আগন্তুক জুনৰ 30 তাৰিখে মুকলি কৰাৰ বাবে লক্ষ্য স্থিৰ কৰিছে। কিন্তু মই তেখেতসকলক কৈছোঁ, জনসাধাৰণৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰ দক্ষিণ পাৰ ৰাইজৰ বহুত অসুবিধা হৈছে, গতিকে সেইবাবে এই ৰাইজৰ অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াক আগতীয়াকৈ যিমান সোনকালে পাৰি ইমান সোনকালে ইয়াক মুকলি কৰাৰ ব্যৱস্থা কৰিব লাগে। তাৰ বাবে মই তেখেতসকলক পৰামৰ্শ দিছোঁ 2টা শ্বিফ্টৰ পৰিৱৰ্তে 3টা শ্বিফ্টৰ কাম হ'ব লাগে। তেখেতসকলক মই কৈছোঁ যে 15 মে'ৰ ভিতৰত কাষ্টিং সম্পূৰ্ণ কৰিব লাগে আৰু 20 জুনৰ ভিতৰত যাতে তেখেতসকলে 20খন মুকলি কৰিব পাৰে।